যোৱা 9-10 9-9-2022 তাৰিখে আমাৰ হাতীখালী অঞ্চলত এটি ধৰ্ষণৰ ঘটনা সংঘটিত হৈছিলে। এজন নাবালক আৰু তেওঁ শাৰীৰিকভাৱে অক্ষম এজন নাবালকৰ এটা ধৰ্ষণকাণ্ড সংঘটিত হৈছিলে। এই ঘটনা সংঘটিত কৰাৰ পিছত যিজন অপৰাধী আছিলে তেওঁ ঘটনাস্থলীৰ পৰাই পলায়ন কৰে। উক্ত লোকজনক সকলো ধৰণৰ প্ৰচেষ্টাৰ শেষত যোৱাকালি ৰাতি আমি আটক কৰিবলৈ সক্ষম হৈছোঁ আমাৰ লামডিঙৰে মুৰাবস্তি অঞ্চলৰ পৰা। আৰু উক্ত লোকজনৰ নাম দীপক গৌড় ওরফে পুতুল। তদন্ত প্ৰক্ৰিয়াত আমাৰ কাম ইমানেই, যিহেতু আমি সকলোৱে নিশ্চিত যে উক্ত লোকজনে ঘটনাটো সংঘটিত কৰিছে, গতিকে তেওঁ যাতে কঠোৰৰ পৰা কঠোৰতম শাস্তি পাবলৈ পায় তাৰ ব্যৱস্থা কৰিবলৈ আমি যিখিনি তথ্য প্ৰমাণ সংগ্ৰহ কৰিব লাগে সেইখিনি কৰি যিমান পাৰো সোনকালে অভিযোগ পত্ৰ দাখিল কৰিম। এগৰাকী বয়স এজাহাৰ মতে 15 বছৰ।